বন্ধুসকল, যেতিয়াৰ পৰাই আমি অকণমান জনা হওঁ বা যেতিয়াৰ পৰাই আমি স্কুলত যাব আৰম্ভ কৰোঁ, তেতিয়াৰ পৰাই মা দেউতাই আমাৰ মূৰত এটা কথা সুমুৱাই দিয়ে যে চৰকাৰী চাকৰি কৰিব লাগে, পঢ়া শুনা কৰি পেলাই ডাঙৰ মানুহ হ'ব লাগে, ডক্টৰ ইঞ্জিনিয়াৰ হ'ব লাগে, তেতিয়াহে মানুহে মানুহ হিচাপে গণ্য কৰে, তেতিয়াহে মানুহে সুখী হৈ পেলাই জীৱনটো পাৰ কৰিব পাৰে। তো তেনেকুৱা ধৰণৰ কথা আমাৰ মূৰত সুমুৱাই দিয়ে আৰু সেই হিচাপতে আমি পঢ়া শুনা কৰি পেলাই চৰকাৰী চাকৰিৰ পিছত দৌৰি থাকোঁ। আৰু চৰকাৰী চাকৰিৰ পিছত দৌৰি দৌৰি যেতিয়া আমাৰ বয়স 30 অতিক্ৰম কৰিব, তেতিয়া যদি কিবা কাৰণত চৰকাৰী চাকৰি নাপাওঁ, বিয়া বাৰুৰ কথা চিন্তা কৰিব লাগে। তো বিয়া বাৰুৰ কথাই চিন্তা কৰিম নে কেৰিয়াৰৰ কথাই চিন্তা কৰিম নে কেনেকৈ কি ঘৰখন কেনেকৈ চলাই লৈ যাম, তেনেকুৱা ধৰণৰ সমস্যাবোৰ আহি পৰে। যদি আপোনালোকে চৰকাৰী চাকৰি পালেতো কথা নাই, আৰু যদি নাপায় তেতিয়াহ'লে 30ৰ পিছত আপোনালোকৰ বহুত বেছি মানে প্ৰেছাৰ আহি যায়। কেৰিয়াৰৰ কথা চিন্তা কৰিব লাগে, ইফালে বিয়া বাৰুৰ কথা চিন্তা কৰিব লাগে, ঘৰখনৰ কথা চিন্তা কৰিব লাগে। তো তেনেকুৱা ধৰণৰ সমস্যাবোৰ একেবাৰতে আহি পৰে। তো সেই সমস্যাবোৰ যাতে আপোনাৰ জীৱনত একেবাৰতে নাহে, তাৰ কাৰণে মই কিছুমান ফাৰ্মিং লাইন আপোনালোকক দিম। সেই ফাৰ্মিং লাইনত আপোনালোকে স্কুল কলেজত পঢ়ি থকাৰ লগতে পাৰ্ট টাইমখিনি, যিমানখিনি সময় আপোনালোকে পাবজি খেলি পেলাই নষ্ট কৰে, সেইখিনি সময় যদি আপোনালোকে সেই ফাৰ্মিং লাইনত দিব পাৰে, তেতিয়াহ'লে এক্সপিৰিয়েঞ্চখিনি আপোনালোকে লৈ থাকিলে বা লৈ থৈ দিলে ভৱিষ্যতে আপোনালোকে যদি কিবা কাৰণত চৰকাৰী চাকৰি নাপায়, সেই কামবিলাক কৰিও আপোনালোকে পৰিয়ালটো পোহপাল দিব পাৰিব বা ধুনীয়াকৈ আপোনাৰ জীৱনটো পাৰ কৰিব পাৰিব। তো ইয়াতে মই লাইভষ্টক ফাৰ্মিঙৰ ভিতৰত নাম্বাৰ 1ত ৰাখিছোঁ পিক ফাৰ্মিং। গাহৰি পালনটো আপোনালোকে নিশ্চয় গম পাইছে আৰু ইউটিউবত চালে বহুতে ভিডিঅ' দিয়া দেখা পাই থাকে আপোনালোকে। গতিকে পাৰ্ট টাইমখিনি, যিখিনি সময় আপোনালোকে এনে থাকি পেলাই নষ্ট কৰে, সেইখিনি সময় আপোনালোকে গাহৰি ফাৰ্মিঙত দিয়ক। অসমত অসম মানে নৰ্থ ইষ্টৰ ভিতৰত যদি ভাল ব্যৱসায় আছে, সেই ব্যৱসায়টো হৈছে পিক ফাৰ্মিং। বহুতখিনি মাংসৰ প্ৰয়োজন হয় আমাৰ নৰ্থ ইষ্টত, সেই মাংসখিনি আমি পূৰাব এতিয়ালৈকে পৰা নাই আৰু হয়তো গোটেই অসমখন কৰিলে হয়তো পূৰাব নোৱাৰিম। গতিকে বহুত বেছি সম্ভাৱনা আছে আমাৰ গাহৰি ফাৰ্মত। তো গাহৰি ফাৰ্মটো আপোনালোকে পাৰ্ট টাইম হিচাপে ল'ব পাৰে, দুই এজনী পুহি পেলাই। তো তাৰ পৰা আপোনালোকে নিজৰ খৰচাখিনিও উলিয়াব পাৰে আৰু এক্সপিৰিয়েঞ্চখিনিও লাভ কৰি থাকিব আপোনালোকে। তাৰ 2 নম্বৰত ৰাখিছোঁ মই ব্ৰইলাৰ চিকেন। ব্ৰইলাৰ চিকেনটো যিমানখিনি আপোনালোকে বজাৰৰ পৰা ভক্ষণ কৰি আছে বা যিমানখিনি খাই আছে, সেইখিনি বেছিভাগ বাহিৰৰ পৰা আহে। তো বাহিৰৰ পৰা অহা চিকেন, ব্ৰইলাৰ চিকেনটো আমি ভক্ষণ কৰি আছোঁ বা খাই আছোঁ, সেইখিনি যদি আমি নিজে তৈয়াৰ কৰি ল'ব পাৰোঁ, বজাৰত যদি নিজে বনাই পেলাই এৰিব পাৰোঁ, তেতিয়াহ'লে বহুত বেছি ভাল হয়। তো ব্ৰইলাৰ চিকেনৰ বহুত বেছি সম্ভাৱনা আছে আমাৰ অসমত নৰ্থ ইষ্টত। আৰু ব্ৰইলাৰৰ দামটোতো আপোনালোকে নিশ্চয় খাই থাকোঁতে গমে পায় কিমানখিনি দাম হৈছে। তো ব্ৰইলাৰ ফাৰ্ম যদি আপোনালোকে কৰে, বহুত বেছি সময় দিব নালাগে, আপোনালোকে খুব বেছি 45 দিনৰ পৰা 50 দিনৰ ভিতৰত আপোনালোকে 2-2.5 কিলো কৰি পেলাই বিক্ৰী কৰিব পাৰে। কিন্তু গাহৰি ফাৰ্মত আপোনাক সময় বেছি লাগিব, আপোনাৰ বছৰো লাগিব পাৰে, ছমাহতো। আপোনালোকে যদি খাচী পোহে তেতিয়াহ'লে বেলেগ কথা, যদি আপোনালোকে সৰুৰ পৰা পোহে তেতিয়াহ'লে কমচে কম 7-8 মাহমান লাগিব এটা খাচী গাহৰিক তৈয়াৰ কৰোঁতে, আৰু মাইকী গাহৰি হ'লেতো আপোনালোক বছৰ লাগিব। কিন্তু ব্ৰইলাৰত তেনেকুৱা নহয়, ব্ৰইলাৰত আপোনালোকে 50 দিনমানৰ ভিতৰত আপোনালোকে বিক্ৰী কৰিব পাৰিব। 3 নম্বৰত লিখিছোঁ লোকেল চিকেন। লোকেল চিকেন বুলি কওঁতে এতিয়া বজাৰতো লোকেল চিকেন পাবলৈ নাই। তো সোণালী মুৰ্গীকে লোকেল চিকেন বুলি কৈ পেলাই বিক্ৰী কৰি আছে, আৰু লোকেল চিকেনতকৈ আপোনাৰ সোণালী মুৰ্গীৰ গ্ৰ'থটো বহুত বেছি ভাল। আপোনাৰ লোকেল মুৰ্গীয়ে যদি 2 মাহত 300 গ্ৰাম হয়, সোণালী মুৰ্গীয়ে কিন্তু 400 গ্ৰাম হ'ব। গ্ৰ'থটো ভাল হয়, কিন্তু মাংসটো ইমান এটা ভাল নহয়। তথাপিও বজাৰ দখল কৰি আছে, বজাৰত খুব ধুনীয়া ব্যৱসায় চলি আছে লোকেল চিকেন বুলি আমাৰ সোণালী মুৰ্গীটো। তো সেইখিনিও আপোনালোকে ৰাখিব পাৰে আৰু ইমান এটা খৰচা নাই, খৰচা আপোনাৰ বহুত বেছি নহয় ইয়াতে। তো টাইমটোও বেছি নালাগে, আপোনাৰ 3-4 মাহত আপোনালোকে 1 কেজি কৰি পেলাই বিক্ৰী কৰিব পাৰে, যদি অকণমান দানা পানীৰ খৰচাটো কৰে আৰু। তো 4 নম্বৰ ৰাখিছোঁ ইয়াতে জাৰ্চি গৰু। জাৰ্চি গৰুটো আপোনালোকে একেবাৰতে জাৰ্চি গৰুটো নাৰাখিব, আপোনালোকে জাৰ্চি গৰুৰ চিমেণ্ট লগত ক্ৰছ কৰাব, আমাৰ নিজৰ লোকেল গাইবিলাকক ক্ৰছ কৰি পেলাই যিটো পোৱালি হ'ব, সেই পোৱালিটো যদি আপোনালোকে ৰাখে, কমচে কম 6 লিটাৰৰ পৰা 8 লিটাৰ ভিতৰত গাখীৰ দিয়ে ৰাতিপুৱা সময়ত, আৰু আবেলিও আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে। তো খৰচা অলপ কৰিব লাগিব, জাৰ্চি গাইক যেনেকৈ আপোনালোকে দানা পানী দিয়ে, ঠিক তেনেকৈয়ে আমাৰ যিটো ক্ৰছ F1 গাইক আপোনালোকে অলপ খৰচা কৰিলে ৰাতিপুৱা এটাইম আৰু আবেলি এটাইম গাখীৰ ল'ব পাৰে। ৰাতিপুৱাৰখিনিতো আপোনালোকে লাভ ধৰক, আবেলিখিনিতো দানা খৰচাটো ধৰক। যদি 3-4 জনীমান থাকে ধুনীয়াকৈ এটা পৰিয়াল চলিব পাৰে। তো 5 নম্বৰত আছে হাঁহ।
হাঁহ অকণমান খৰচা বেছি আছে, হাঁহে বহুত বেছি খায়। আৰু হাঁহ পালন কৰিলে আপোনাৰ অকণমান মুকলি ঠাই থাকিব লাগে, পথাৰ থাকিব লাগে, বা এনেকৈ ভাল এটা পানী থকা জেগা হ'ব লাগে। মুকলি ঠাইত যদি আপোনালোকে হাঁহ পোহে তেতিয়াহ'লে খৰচাটো কম হয়, কিন্তু নহ'লে আপুনি যদি নিজৰ ফিচাৰী ৰাখে তেতিয়াহ'লে খৰচাটো বহুত বেছি হয়, খোৱাব বহুতখিনি লাগে। গতিকে হাঁহ পালনটো আপোনালোকে এনে খাবৰ কাৰণে পুহিব পাৰে, কিন্তু যদি ব্যৱসায় ভিত্তিত কৰে তেতিয়াহ'লে অকণমান খৰচাটো বহুত খৰচাটো হ'ব। তো খৰচাটো কৰিব পাৰিলে হাঁহ পালনটো লাভ কৰিব পাৰে। তো ছয় নম্বৰত মই ৰাখিছোঁ ছাগলী। ছাগলীটো একেবাৰে খৰচা কম হয়, কিন্তু ছাগলীত সময়টো বহুত বেছি লাগে, সময়টো বহুত বেছি দিব লগা হয়। আপোনাৰ এজনী দুজনী লাহে লাহে বঢ়াই গৈ থাকিলে আপুনি এটা সময়ত এটা ডাঙৰ ফাৰ্মত ৰূপান্তৰ কৰিব পাৰিব। তো তাৰ কাৰণে আপোনালোকক কিছুমান এক্সপিৰিয়েঞ্চ লাগিব। তো বেমাৰটো বহুত বেছি, বেমাৰটো আৰু বিভিন্ন ধৰণৰ হয়, আৰু প্ৰত্যেকটো ফাৰ্মিঙত বেমাৰটো থাকিব, বেমাৰবিলাক আপোনালোকে চিনাক্ত কৰিব লাগিব আৰু কি ট্ৰিটমেণ্ট কৰিব লাগিব সেইখিনি আপোনালোকে ডক্টৰৰ লগত পৰামৰ্শ লওক। আৰু যেতিয়াই ডক্টৰ আহে তেতিয়াই আপোনালোকে কি মেডিচিনটো ইউজ কৰিছে, কি ভাল হৈছেনে নাই, সেইখিনি ডায়েৰী এখনত লিখি ৰাখক, যাতে নেক্সট টাইম যদি হয় আপুনি ডক্টৰৰ নামতাকৈ নিজে যেন ট্ৰিটমেণ্ট কৰিব পাৰে, সেইখিনি এক্সপিৰিয়েঞ্চটো লৈ লওক। লৈ লোৱাৰ পিছত আপুনি সেইখিনি ডায়েৰীত লিখি থৈ দিব, যেতিয়াই আপোনাৰ সেই বেমাৰটো দেখা দিব আপুনি নিজে ট্ৰিটমেণ্ট কৰিব, কি মেডিচিন দিব লাগে সেইখিনি লিখি ৰাখিব। তো সাত নম্বৰত ৰাখিছোঁ মই ফিছ। ফিছ মানে মীন পালন। মীন পালনত দুই তিনিটামান পদ্ধতিত আপোনালোকে মীন পালন কৰিব পাৰে। পোনা প্ৰডাকশ্যন কৰিব পাৰে বা ডাঙৰ মাছ কৰিব পাৰে, আপোনালোকে ডাঙৰ ফিছাৰী বনাই পেলাই, তাৰপিছত টেংকি বনাই পেলাই শিঙি মাছ আপুনি পালন কৰিব পাৰে। তো দুই তিনিটামান পদ্ধতিত আপোনালোকে মীন পালনটো কৰিব পাৰে। তো আঠ নম্বৰত ৰাখিছোঁ কুচিয়া মাছ। কুচিয়া মাছটোতো আপোনালোকে চিনি পায়, আৰু কুচিয়া মাছৰ দাম যদি আপোনালোকে গুৱাহাটীত আনি পেলাই দিব পাৰে, অনলি দিব পাৰে, 350-400 কেজি আপোনালোকে বিক্ৰী কৰিব পাৰিব। কুচিয়া মাছৰ ইমানে ডিমাণ্ড আছে আমাৰ অসমত, মানে গুৱাহাটীত, বিশেষকৈ গুৱাহাটীত ইমানে মানুহে কুচিয়া মাছ বিচাৰে। তো সেই হিচাপতে মই ইয়াতে আঠ নম্বৰত কুচিয়া মাছটো লৈছোঁ। কুচিয়া মাছটো আপোনালোকে টেংকি বনাব লাগিব আৰু অকণমান খোৱা খাদ্য দিব লাগিব, তেতিয়াহে কুচিয়া মাছটো ডাঙৰ হ'ব। পোনাৰ কাৰণে আপোনালোকে যোগাযোগ কৰিব পাৰে, বিভিন্ন চেনেলত দিয়া আছে কুচিয়া মাছৰ বিষয়ে, গতিকে তেওঁলোকৰ লগত যোগাযোগ কৰি পেলাই আপোনালোকে পোনা যোগাৰ কৰি ল'ব পাৰে। ইয়াতে আঠটা মই ফাৰ্মিং আপোনালোকক দিছোঁ, লাইফ ষ্টক ফাৰ্মিঙৰ ভিতৰত। আপোনালোকে গোটেইখিনিৰ ভিতৰত কিবা নহয় কিবা এটা ছিলেকশ্যন কৰি পেলাই পাৰ্ট টাইম হিচাপে ল'ব পাৰে। আৰু প্ৰত্যেকটো আমাৰ অসমত বহুত বেছি সম্ভাৱনা আছে, বহুত বেছি চান্স আছে, বহুত বেছি আমাৰ অসমত ইয়াৰ ফাৰ্মিংবিলাক কৰি পেলাই আপোনালোকে টকা উপাৰ্জন কৰিব পৰা সুযোগ আছে, আপোনালোকৰ সম্ভাৱনা আছে। এইবিলাক যদি আপোনালোকে পাৰ্ট টাইম হিচাপত কৰিব পাৰে তেতিয়াহ'লে আপোনালোকৰ ভৱিষ্যতে যদি কিবা কাৰণত আপোনালোকে চৰকাৰী চাকৰি নাপায়, তো তেতিয়াহ'লে ধুনীয়াকৈ এইবিলাক কাম কৰি পেলাইও আপুনি পৰিয়ালটো পোহপাল দিব পাৰিব, নিজেও খুব সুন্দৰকৈ জীৱনটো পাৰ কৰিব পাৰিব। চৰকাৰী চাকৰিত সোমোৱাৰ লগে লগে আপোনালোকৰ স্বাধীনতাটো একেবাৰে নাইকিয়া হয়, স্বাধীনতা আপোনালোকে একেবাৰে নাপাব। যেতিয়া আপুনি চৰকাৰী চাকৰিত যোগদান কৰিব তাৰপিছত আপোনালোকে অনুভৱ কৰিব, কিন্তু সেইখিনি কথা যেতিয়ালৈকে আপোনালোকে চৰকাৰী চাকৰিত জইন নকৰিব তেতিয়ালৈকে অনুভৱ কৰিব নোৱাৰিব। বহুতে ভাবে যে চৰকাৰী চাকৰি পালে জীৱনটো বাছ সুখী হ'ল, কিন্তু ইমান এটা সহজ নহয়। গতিকে মই যদি ভাবোঁ, মোৰ হিচাপত, মোৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ, আপোনালোকে যদি সুখী হ'ব বিচাৰে কিছুমান ফাৰ্মিং কৰক, ব্যৱসায় কৰক। সেই ব্যৱসায়বিলাকত কৰিলে আপোনালোকে ধুনীয়াকৈ নিজৰ লগতে আনকো এই কামত লগাব পাৰিব, এই কামত আপোনালোকে নিজৰ লগতে আনকো লগাব পাৰিব আৰু নিজে নিজৰ নিজে মালিক হৈ পেলাই ধুনীয়াকৈ এইবিলাক কাম কৰিব পাৰিব। নিজে মালিক হ'ব, নিজে কৰ্মচাৰী হ'ব, নিজে আপুনি গোটেইখিনি বস্তু আপুনি নিজে হ'ব। চৰকাৰী চাকৰিতকৈ যদি আপোনালোকে ভাবে সেই কামবিলাক কৰিলে আপোনালোকে তাত বেছি সুখ পাব। তো বন্ধুসকল, আপোনালোকক মই আটা ফাৰ্মিং এইকাৰণেই দিছোঁ, এই আটা ফাৰ্মিঙত বহুত বেছি সম্ভাৱনা আছে আমাৰ অসমত। প্ৰত্যেকটো কাম আমি কৰিবলৈ হ'লে শিকি ল'ব লাগিব। তো তাৰ কাৰণে আপোনালোকে গুগল ব্যৱহাৰ কৰক, ইউটিউব ব্যৱহাৰ কৰক, লাগিলে কোনোবা এক্সপিৰিয়েঞ্চ থকা মানুহৰ লগত যোগাযোগ কৰক। তো আপোনালোকে শিক্ষা থকা মানুহ, গতিকে আপোনালোকে এতিয়া বৰ্তমান ইণ্টাৰনেটৰ যুগত গুগলত ছাৰ্চ কৰিলে গোটেইখিনি বস্তু পোৱা যায়, আৰু সেইখিনি কেনেকৈ আয়ত্ব কৰিব লাগে, সেইখিনি কেনেকৈ শিকিব লাগে, সেইখিনি বস্তু ইণ্টাৰনেটত আপোনালোকে ছাৰ্চ কৰিলে গোটেইখিনি পোৱা যায়। তো আপোনালোকক আৰু কি ক'ম আৰু, গতিকে আপোনালোকে চৰকাৰী চাকৰি চেষ্টা কৰি থকাৰ লগতে কিছুমান ফাৰ্মিঙত আপোনালোকৰ পাৰ্ট টাইমখিনি দিব চেষ্টা কৰক। মই বহুত ঠাইত দেখিছোঁ ল'ৰা ছোৱালীবিলাক অকল পাবজি খেলি পেলাই সময়বিলাক নষ্ট কৰি থাকে। আমাৰ গাঁৱতো মই দেখিছোঁ
বহুত ল'ৰাই এতিয়াও পাবজি খেলি পেলাই সময়বিলাক নষ্ট কৰি আছে। মই ভাবোঁ ভৱিষ্যতে এওঁলোকৰ পস্তাবোৱা দিনটো আহিব, তো তেতিয়ালৈকে বহুত দেৰি হ'ব। তো তাৰ কাৰণে মই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক কৈছোঁ, যদি স্কুল কলেজত পঢ়ি আছে আপোনালোকে এই কামবিলাক কৰক, পাৰ্ট টাইম হিচাপে কৰক, বহুতখিনি নহয়, আপোনালোকে দুই তিনিটা এনেকৈ লৈ পেলাই আৰম্ভ কৰক, লাহে লাহে আপোনালোকৰ এক্সপিৰিয়েঞ্চটো বাঢ়িব আৰু বঢ়াই গৈ থাকিব। ধন্যবাদ বন্ধুসকল ধৈৰ্যৰ কাৰণে মোৰ ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে।